Namaskar, mor bondhu okol. Aru aji moi gorom dinot kenekuwa broiler nokorakoi rakhibo pari aru tar bikhoye moi keitaman tips dim. Ei tips keita apnaloke jodi follow kore hoyto apnaloke broiler nokorakoi rakhibo pare hoyto broiler murile jiman loss hoy hoyto apunar olop loss tu komibo. মই জিকিতা টিপস কম আৰু হেই কথা যদি আপোনালোকে ফলো কৰে তেতিয়া হয়তো আপুনি অলপ বয়লার কেইটা নমৰা কৈ ৰাখিব পাৰিব এক নম্বৰতে হৈছে এনেকৈ ফিডাৰ ডাঙি দিব লাগিব ৰাতিপুৱা 8:30 মান বজাৰ পৰা কমেও 5 বজালৈ এনেকৈ ডাঙি ৰাখিব লাগিব আৰু 5 বজাৰ পিছত যেতিয়া লৈকে ঠাণ্ডা নপৰে তেতিয়া লৈকে দানাৰ ফিডাৰ এনেকৈ ডাঙি ৰাখিব লাগিব সব এতিয়া 5:30 বাজিব আৰু এতিয়া কি বৰ্তমান মুখ মিলি ইমান এটা উৱা লোৱা নাই চাওক আপোনালোকে চালে ভালকৈ গম পাব আৰু দুই নম্বৰতে আপোনালোকৰ হয়তো মটৰ আছে পানী দিয়া মটৰ আৰু সেই মটৰেদি হয়তো ছালৰ ওপৰত যদি পানী মাৰে 50% ঠাণ্ডা পৰিব ফাৰ্মখন আমাৰ ফাৰ্মখনৰ ধৰ যিবিলাকৰ ফাৰ্ম আছে হয়তো কিছুমানৰ টিং পাতৰ হৈছো কিছুমানৰ তম্বু হয়তো তিরপাল নাইবা পলিথিনৰ ফাৰ্ম বনোৱা হয় আৰু সেই পলিথিনৰ ওপৰৰ পৰা যেতিয়া সূৰ্যে ধৰ ৰদ দিয়াৰ পিছত গৰম ভাৱ এটা আমাৰ তলত পৰে আৰু সেই গৰম ভাৱটোৰ পৰা ধৰ যেতিয়া ফাৰ্মত আপুনি পানী মাৰিব তেতিয়া হয়তো আপোনালোকে অলপ পানী মৰাৰ পিছত অলপ বয়লাৰ কেইটাৰ গৰম ভাৱটো অলপ তললৈ নামি নাহে এইটো হৈছে দুই নম্বৰ আৰু তিনি নম্বৰতে আপোনালোকে ঔষধ পাতি একো দিব নালাগে মাত্ৰ পুৱাৰ ৰাতিপুৱাৰ পৰা আপোনালোকে অকল খালি পানী চেকা পানী দিব তেতিয়া আপোনাৰ এটাও ব্ৰইলাৰ নমৰে এইকেইটা যদি আপোনালোকে টিপ্ছ ধৰ ফলো কৰে তেতিয়া আপোনালোকে এটাও ব্ৰইলাৰ নমৰাকৈ ৰাখিব পাৰিব যদি আজি মই ভিডিঅ'টো এইখিনিকে লৈ বনালোঁ আৰু মোৰ ভিডিঅ'টো ধৰ যদি ভাল লাগিছে ছাবস্ক্রাইব কৰিব আৰু লাইক কৰিব কমেন্ট কৰি জনাব ভিডিঅ'টো কেনেকুৱা লাগিছে এনেকুৱা টাইপৰ মই ভিডিঅ' দি থাকোঁ আৰু জনাব যে কেনেকুৱা টাইপৰ আপোনালোকক ভিডিঅ' লাগে তেতিয়া মই ভিডিঅ' বনাবলৈ ধৰ চেষ্টা কৰিম আপোনালোকে বিচৰামতে আজিলৈ এইখিনি লৈয়ে ভিডিঅ' বনালোঁ আৰু এইখিনিয়ে চাওক এতিয়া বৰ্তমান ব্ৰইলাৰকেইটা কেনেকৈ দৌৰি ফুৰিছে প্ৰথম গৰমত ধৰ আপোনালোকে জানে গৰমত গৰম পালে কেনেকৈ সিহঁতে বাগৰি থাকে আৰু হঠাৎ টোপনি মাৰাৰ পৰা উঠিব নোখোজে আৰু আৰু এটা ক'বলৈ পাৰি গৈছোঁ আৰু ব্ৰইলাৰ কেই যেতিয়া ব্ৰইলাৰ গৰম দিব বহুত গৰম হ'ব তেতিয়া ধৰ আপোনালোকে ফাৰ্মৰ মাজত সোমাই ব্ৰইলাৰ কেইটাক অলপ খেদি থাকিব লাগে দৌৰাই দৌৰাই নহয় এনে ধৰ কিছুমানে যদি বাগাৰ দি থাকে ধৰ সেই বাগাৰ দিয়াৰ পৰা অলপ উঠাই দিব লাগে যাতে সিহঁতে আমাৰ যিটো তলত পৰা হয় আমি টু বুলি কওঁ সেইটো আপোনালোকে কি কয় সেইটো মই নাজানো সেই টুখিনিৰ ধৰ এটা গৰম ভাৱ এটা আহে সেই গৰম ভাৱটো মুখত সোমাই যোৱাৰ পিছত সেই ব্ৰইলাৰ ধৰ যিকেইটা বেলা ব্ৰইলাৰে ধৰ মুখখন তলত গৃহত ধৰ এই আমি টু বুলি কওঁ সেই টুহৰ মাজত দি থয় তেতিয়া ধৰ সিহঁতৰ মুখেদি এটা গৰম ভাৱ সোমাই যায় আৰু সেই গৰম ভাৱটো সোমাই যোৱাৰ পিছত সিহঁতৰ অলপ মাথাটো ঘূৰাই নেকি আৰু ধৰ সিহঁতে ঘূৰিব ধৰে অলপ ঘূৰাৰ পিছত অলপ থৰ ফৰাই ধৰ তেনেকৈও মৰি যায় আপোনালোকে এনেকুৱাকৈ ফ'ল' কৰক মই কোৱা টিপছকেইটা আপোনালোকে ফ'ল' কৰক হয়তো আপোনালোকে ব্ৰইলাৰ এটাও নমৰাকৈ ৰাখিব পাৰিব এইখিনিক লৈ মই ভিডিঅ'টো বনালোঁ আৰু ভিডিঅ'টো ইমানতে শেষ কৰিলোঁ